Hello friend, কি খবর আৰু আজি হৈছে গণেশ পূজা তো আমি গণেশ পূজালৈ আহিছো আৰু সকলোৱে ইমান ধুনীয়াকে লাইট চাইট লগাই থৈ দিছে তো ভিডিওটো সকলোৱে চাব দেখালৈকে আৰু কেনেকৈ কমেন্টত জনাব প্লিজ আৰু আজি আমি কত পূজা চাম কি চাম আৰু কত চাম সকলোখিনি দেখাই দিম আপোনালোকে চাই থাকিব আৰু ইয়াৰ হৈছে আমি পূজাৰ ভিতৰলৈ গৈছো ইমান বেছি ভিৰ হৈছে সকলোৱে আৰু এয়া হৈছে মন্দিৰৰ বাহিৰৰ ভাগটো কিমান বেছি ধুনীয়াকৈ ডেকোৰেশ্যন কৰিছে আৰু এয়া চাওক লাইট চাইট লগা আৰু এই পখিলাটো বেছি ভাল লাগিছে তাৰ পাছত আপোনালোকক দেখাই আছোঁ ওপৰৰ ভাগটো চাওক কিমান ধুনীয়া গীটাৰ চিটাৰ লগাইছে আৰু বহুত বেছি মানুহ হৈছে আৰু এয়া চাওক ডেকোৰেশ্যনটো মোৰ বেছি বহুত ভাল লাগিছে ডেকোৰেশ্যনটো চাই আৰু এয়া মন্দিৰৰ ভিতৰটো চাওক কিমান ধুনীয়াকৈ লগাইছে সঁচাকৈ বহুত বেছি ভাল লাগিছে ডেকোৰেশ্যনটো চাই আৰু আপোনালোকৰ চাই থাকিব ভিডিঅ'টো আৰু ডেকোৰেশ্যনটো কেনেকৈছে কমেণ্টত প্লিজ জনাব আৰু এয়া হৈছে তেজপুৰ বালিপৰা গণেশ পূজা আৰু এয়া আমি মিনা বজাৰলৈ যাম এতিয়া আৰু মন্দিৰৰ কি কি দেখাব পাৰোঁ চাই থাকিব আপোনালোকে তো আমাৰ ইয়াত গণেশ পূজা চাৰিদিনীয়াকৈ পতা হৈছে প্ৰথম দিনা মানুহ গৈছে ইমান মানুহ যোৱা নাই আৰু আজি ছেকেণ্ড দিনততো বহুত বেছি মানুহ দেখিছোঁ তো লাষ্টৰ দিনত চাই আপোনালোকক এতিয়া ভালকৈ দেখাই দিওঁ মন্দিৰটো চাওক কিমান বেছি ধুনীয়া লাগিছে আৰু মোৰ বেছি ডেকোৰেশ্যনকেইটাই ভাল লাগিছে বহুত বেছি ভাল লাগিছে চায়ে আছোঁ মানে ডেকোৰেশ্যনকেইটাই আৰু ফটো চটোও মাৰিলোঁ ভিডিঅ' চিডিঅ' বনালোঁ মিনি ব্লগ এটা আপলোড কৰিছোঁ আপোনালোকে সকলোৱে চাব আৰু মোৰ ভিডিঅ'কেইটা চাই কোনে কোনে চাই ভাল পায় কমেণ্ট এটা কৰিব আৰু ক'ৰ ক'ৰ পৰা চাইছোঁ সেইটোও কমেণ্ট কৰিব তাৰপাছত দেন আহি গ'লোঁ আমি মিনা বজাৰত আৰু এয়া হৈছে অলপ দূৰৰ পৰা দেখাই দিছোঁ মন্দিৰটো তো এয়া চাওক মানুহ কিমান বেছি ট্ৰেফিক ভিৰ হৈ গৈছেগৈ পুলিচো কণ্ট্ৰল কৰিব পৰা নাই ইমান বেছি ভিৰ আৰু ইফালে মানে মেইন হাই ৰোডৰ কিনাৰতে পাতিছে তো গাড়ীৰ কাৰণেও প্ৰব্লেম হৈছে গাড়ীবিলাক যাব পৰা নাই দেন আহি গ'লোঁ আমি মিনা বজাৰ ভিতৰত আৰু ইয়াত চাওক ইমান ধুনীয়া ধুনীয়া কালেকশ্যন খাৰু মণিকেইটা বহুত বেছি ধুনীয়া লাগিছে তো অসমীয়া গহনা আৰু এইফালে ইয়াৰিংছ গোটেইখিনি চাই লওঁ লাগি গৈছেগৈ তাৰ মাজতে কেইটামান বস্তু ল'লোঁ আৰু মিনা বজাৰটো জানেই আপোনালোকে কিমান বেছি পইচা মানে দাম খুজি দিয়ে সিহঁতে তো দামটো নকমায়েই তাৰ ভিতৰতে কিছুমান বস্তু লৈছোঁ মিলাই মেলি আৰু ইয়াৰ চকৰিটো উঠা নাই বহুত বেছি ভয় লাগে তো ইয়াত চালোঁ চাই মেলি অলপ ভিডিঅ' বনালোঁ তো আপোনালোকে চাব ভিডিঅ'টো সম্পূৰ্ণকৈ শেষলৈকে চাই থাকিব উঠা নাই যদি লোকে উঠিছে তথাপিও ভাল লাগিছে আৰু এয়া চাওক এয়া চলাই নাই তো চকৰিও বন্ধ হৈ আছে এতিয়া মানুহ উঠি আছে তাৰপাছতহে চলিব তো মিনা বজাৰত ইমান বেছি ভিৰ হৈছিল আৰু ইফালে ইমান বেছি গৰম তো মই আজি ভাবিলোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ নতুন এটা ভিডিঅ'ত আকৌ লগ পাম তো আজিলৈ বাই